Good morning, Aru. It is like a good morning, Aru. We have been here since 11:00. Aru, today I go high school. Aru, din tod. Aru, kiki korim, kiki no korim. Itu apna lo kushya korim. Logote aji idea video to. Aru, train এইটো আমার মামা হত যায় আধা রাস্তাতে ট্রেন রেল লাইন পায় সো এইটো ট্রেন আহা যা করে আর এইটো পার হই যাব লাগে আমার আইটা হই আর ইতিয়া আপনাদের একটা বস্তু দেখাই দি সারিও ফালে দি পঠার পঠার মান ধুনিয়া ভিউজ সাইসে এইটো সক Aritia Zaipoa Nai Bottoman Luke. This is the human to me abuse. What are I dug her alone? I do a mini. Hi. Hi. You can do this, the Baba. Oh, the Baba kill a candy shoot to me. Oh, Baba, Mukancha. Oh, Baba. Look at this man, Dunia fool. Itia hoye se, bottoman hua nai, halke. Itia fool. Aru lofa. Aru black lofa. Lofa gaji se aru di alu. Itia hoye ali fool. এতিয়া আইছো ফ্রেন্ডস লাৰু বনাবলৈ আৰু আমাৰ মামাহতৰ পাকঘৰটো অকণমান কেঁচা পাকঘৰ মাইন কৰিব আৰু এদি হল আমাৰ নিকি আৰু মাই গুৰটো ঠিকঠাক কৰি দি আছে কাৰণ লাৰু বনাবলৈ আহো কাল লাৰু বনাম যেহেতু এটো কাৰণে গুৰটো ঠিক কৰিব লাগিব সো এটোৱে গুৰটো অকণমান মই লাৰি ভাগি দি আছো আৰু এতিয়া মাই লাৰুটোৰ কাৰণে মুঠিব লাগিছে এদৰে অকণমান মুঠি ললে লাৰুটো টান হৈ যায় এটো বাবে আৰু মাই এনেকে মুঠি আছে মই ভিডিওটো অকণমান কৰি আছো আৰু মাই কৈ আছে ৰেডি কৰিব লাগে আৰু বি লাৰুটো বনাব আৰু আমাৰ আইতাই এই দুগৰাকী মাটি আনিছে লাৰু বনাবলৈ কাৰণ বহুত বিলাক লাৰু বনাইছে যেতিয়া এটো কাৰণে এই দুগৰাকী মাটি আনিছে আৰু আমি চাৰিওজনে নিকৰি লাৰু বনাই আছো আৰু চাউলৰ গুড়া যিটো আছে সেইটো অকণমান ভাজি ল'ব লাগে কেঁচাই থাকিলে লাৰু নহয় শুকান লাৰু যোনে বনাব জানেতো সেই গম পায় কেনেদৰে বনায় আৰু যোনে নাজানে তেখেতলোকক কৈছোঁ যে শুকান লাৰু বনাবলৈ এইটো অকণমান ভাজি ল'ব লাগিব চাউলৰ গুড়াটো তাৰপিছত ৰেডি কৰি ল'ব লাগিব আপোনাৰ গুড়ৰ সেইটো খোলটো এনেদৰে লাৰু হৈ যায় অকণমান মুঠি পিনে এনেকৈ বান্ধিব লাগে ময়ো আগতে জনা নাছিলোঁ বাট এতিয়া মাহঁতৰ লগত শিকি গৈছোঁ আৰু এইটো চাওক লাৰু কিমান ধুনীয়া হৈ গৈছে ভাল লাগিলে লাইক কৰি দিব আৰু কেইটামান পিক উঠিছিলোঁ আমি মা আৰু বেটাই ধৰি লওক এইটো আপোনালোকক শ্বেয়াৰ কৰিলোঁ আৰু ভাল লাগিলে তেন্তে লাইক শ্বেয়াৰ কমেণ্ট কৰিব আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব তেন্তে আজিৰ কাৰণে বাই বাই